মামাহঁতক মাথা মালিশ করবো। ও তার মানে ময়ও কাঁদিব লাগবে, কিন্তু কান্দো কি
একেলগে মোলে ছোৱালী জন্ম হোৱা নাই বুলি কানে এক দুই তিনি আজিলৈকে ছোৱালী এটা লজ্জা লাগে শেষ খতম বরবাদ এই পাগল করে কি বাবা হেঁটে রয়েছে ভিতরে রাখো তুমি জানো সাহা বলে মানে তুমি এঘণ্টামান হ'ল মামাক তো ঘৰ পোৱা আগতে আপোনালোকৰ ঘৰলৈ অহা নাছিলো যে সেইকাৰণে প্ৰতিজ্ঞাত লৈ আহিলো চফা পৰিষ্কাৰ ক্ৰিষ্টেল ক্লিয়াৰ মোৰ ডাঙৰ অৰ্থ ঘৰটো চাই চাই কথা পাতিম ভাল পোৱা বেয়া পোৱা এইবোৰ একোৱে নেচায় নহয় মোক বিয়া কৰালে মোৰ ভণ্টিৰ দায়িত্বও ল'ব লাগিব মানে তাইক একেবাৰে বিয়া দিয়ালৈকে পুলিচৰ ঝামেলাবোৰতো আছে পিছত পুলিচে তাক লৈ আহোঁতে গম পাইছো সি যে সংগঠন থানালৈ গৈ কিবা কিবি লেখা মেলা কৰিহে আহিব পাৰিছো হল বুলি মানুহ ইমানো দুখ হ'ব নাপায় সেইকাৰণে কৈছো সকলোবোৰ দায়িত্বই ল'ব লাগিব মোৰো মন গৈছে তোমাৰ লগত উঠা জইণ্ট ফটো এখন ডাঙৰকৈ ৱালত জীৱনৰ কাৰণে লগাই থবলৈ এইখিনি কথা কম বুলি ইয়ালৈ আহিছিলো ছোৱালী হৈও মই আকৌ যিটো কৰিম বুলি ভাবোঁ কৰোৱেই আৰু যিটো কম বুলি ভাবোঁ কমেই তোমাৰ তেতিয়া হৈছিল চাগে মোৰ কিন্তু এতিয়া হৈছে তুমি চাবলৈ যোৱাৰ পৰা শুব পৰা নাই বুকুখন কিবা এটা যেন দাম পাতি উঠে ৰাতি বেছি জানিবলৈ চেষ্টা নকৰি বুজি পালি নহয় বল মামাহঁতৰ ঘৰলৈ কিয় মোকতো তুমি জানাই পেটত কথা নাথাকে এটাই ভাবিছে
سيقول لك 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 سيقول لك
তোমার বাইরে লোক মোট বিয়া ঠিক হওয়ার পাশে এবার কি মোট খং তো তুমি জানা আজি এত বছরে ভাঙি যাওয়া সম্পর্ক হবো আজি হঠাৎ কেলে ভাঙি যাবে আপনি রই গেল যে বল আপনার ইয়া কি করে আছে মার্কেটত পুয়া তো স্যার এই খর এই মাটি সব ছাড় আর সেই কারণে ইয়াত আছো ইয়াত বলা ভাল করেছে খ্রিস্টা স্যার নজনা মানুষ লগত নারাখি আর এনেই পর মাটি কেনার শখ নয় আপনার এই ঘর তো কিন্তু নয় এই তো মোর ককার ঘর সদায় এনেকে থাকি কি কলা ককার ঘর কি না তোমার রাজার দেউতা তুমি রাজাক ভাল পোয়া নারী দেহর ব্যবসায় এইবুর কি প্লিজ ডোন্ট মাইন্ড হ্যাঁ এইবুর কি দেখি দেখে গম পাবো ম্যাডাম মই পাক জ্বর পাহুনি ম্যাডাম মই এজন এক চার্মি পার্সন এইবিলাক সব মিছা কথা নারী ব্যবসায় করে কি নিজে আমি এটা ভুল আমি করি ম্যাডাম আপনাকে ভুল এলিগেশন রয়েছে কমপ্লেন করে দিছে কি লাগে লাগিব জন তো আমার অধিকার অধিকার কর কর বা বাড়ি করে বুঝি পেল অফিসতে আমি বোকাখাট থানার স্পেশাল কেসত আমাক পঠাইছে ভাব কেস কলৈ কি পাইছে হয় আপনি মোট ককাক ভিত্তিহীনভাবে বদনাম করেছে প্লিজ ডোন্ট মাইন্ড হার ম্যাডাম তা ভিতর এজনীকে পালো ইয়াতে থাকি বলে পড়া শুনা করেছে ও ফাঁকি দিছে রকাবত ভয়ে দুটেল দিলে কইটা হিটব হাত লগাই চাওছুন তাই কি করবি ম্যাডাম আপনি পুলিশ মই উকিল কোর্টত নবাব কেন আনর কথা মতে উঠা বহা করা আপনার ঘর ধরা আইনের রক্ষকক আসল জায়গা দেখবা বলে বলা কিন্তু বিধি আপনার কোনোবাই কারবার এগেস্টত কিনা কমপ্লেন দিব আপনাকে শুদ্ধ শুদ্ধ বিচার নকরাকে একশন লোক আরে সুধক না অন্য মানুষ মোর ককা কি প্লিজ ডোন্ট মাইন্ড হার ম্যাডাম আসল মাল এইটো এইটো কল ফাইন নেকি মই কথা পাতি আছো কাকো তুমি হয় সালি তাই সঁচাকৈ ইয়াত থাকি পঢ়ি আছ কলেজৰ একে দেখুৱাইছো স্যার এই ঘৰ দেউতাই পঢ়াব নোৱাৰে ককাই মোক ঘৰতে ৰাখি পঢ়ুৱাইছে মানুহ তাই কলেজত খবৰ ল দেউতাক হায়দ্রাবাদত থাকি চাকরি করে তাহলে ফোন করি সুদক না ম্যাডাম উঠাব আহিছো যাব লাগিব প্লিজ ডোন্ট মাইন্ড হ্যাঁ ককা অভাকে করেছে কেতা গতি কেতিয়া কত কি করিব লাগে মই কব অর্ডার হে ফলো করিব আপনি ডিসিশন নলব যাও ম্যাডাম যদি ইয়া ভুল অভিযোগ তেন্তে মই আপনার পর এটা কথা জানিব খুঁজি কোকসুন ম্যাডাম সূর্য বরপূজারী লগত আপনার শত্রুতা কি সূর্য বরপূজারী সূর্য আজি দুদিন মান আগতে জোর করে মাটি কিনবলে আইছিল ককাই সাকে মাটি বিক্রি নকরো বলে কলে সি দিছে নাকি কোম্পানি ঈশ্বরে কব লাগিল সামান্য মাটি এডোখরের বাবে কেউ দরে ইমান ডাঙর মানুষ আছে না একো অভিযোগ না নেই সূর্য বরপূজারী আপনার পুরনি চিনাকি রাজা রাজা বলো
সকলো পুলিচ অসত নহয়। কেতিয়াবা অপরাধী সম্ভালি আনৰ চকুত অপরাধীৰ দৰে হৈ পৰে পুলিচ। জুন তই ভিতৰলৈ যা। ককা তুমি সূৰ্য বৰপূজাৰীক আগৰ পৰা চিনি পোৱা? নেপাওঁ। মই কোনো সূৰ্য বৰপূজাৰীক চিনি নেপাওঁ। আঙুঠিটো আনিলে নে? এইডালক খুন বুলি মাতিবলৈ এৰক আৰু দেই। এই হেণ্ডেল মানুহক খুন বুলি নেমাতে নহয়। আৰে পাহাৰ বুলি মাত, পৰ্বত বুলি মাত, এভাৰেষ্ট বুলি মাত, মই এইযোৰ কাপোৰে কিনি যাম। উৎপাত চোৱা তাৰে মন মে লাডু পতা লজ্জা ত্যাগ দিয়া ভালে কৰিলে নিজে আহিলে বিচাৰি গৈছিলে আপুনি ককাৰ ওপৰত আপুনি কি অভিযোগ দিছিলে? নাৰী দেহৰ ব্যৱসায় সামান্য এডোখৰ মাটিৰ কাৰণে নিজৰ দেউতাৰ বয়সৰ মানুহ এজনৰ ওপৰত আপুনি ইমান ঘিণ লগা অভিযোগ দিব? চৰি কওক, চৰি কওক, এখেতে তোমাক চৰি ক'ব লাগিব। চৰি কওক, চৰি দেউতা, মোক নহয় ককাক কওক। প্ৰথম তোমাকে ক'ব দেউতা, ইমান বছৰে দেউতাকৰ মৰমৰ পৰা তোমাক বঞ্চিত কৰি ৰখা, তাৰ বাবে ক্ষমাটো মই বিচাৰিব লাগিব। কি বলি আছে হাতে যাবলগীয়া দেউতা মই তোমাৰ আজি তাক কৈ লৈ যাম। আপুনি যে কৰি পেলাওক, নিজৰ দেউতাকক থেংক ইউ নকৰিব। আৰু আপুনি মোৰ ল'ৰাটোক মোৰ পৰা কাঢ়ি ৰাখিছিলে ন? কি অৱস্থা কৰি নহয়, কল্পনাও কৰিব নোৱাৰে। কি কৰিবি কি কৰিবি তই? তোৰ কাৰণে মই বুকুতে কিবা জুই লৈ জীয়াই আছো। মই মাক কওঁ তাৰ মানে পাক পঢ়াই থৈছে মোৰ ল'ৰা। নহয় মই তোৰ ল'ৰা, মই মোৰ মাৰ ল'ৰা। ককা জানি তাৰ পাছত যদি মোৰ জীৱনত কাৰোবাৰ অধিকাৰ আছে একমাত্ৰ এই মানুহটোৰ। আজি মোৰ এটা ভাল দিন, আঙুঠি পিন্ধাব মই কাৰোবাক। আজিৰ দিনটো তই শান্তিত থাকে, কাইলৈ পৰা তোৰ দৌৰ আৰম্ভ হ'ব নিজক কচোৱাৰ দৌৰ। কি বুলি কৈছিলি তই নিজকে? অসম উদ্ধাৰ কৰিবলৈ যোৱা অসমীয়া, তাত কষ্ট পাই ইয়ালৈ উভতি আহিছে কি হ'লি? ঠিকাদাৰ, তই অসম কিমান উদ্ধাৰ কৰিলি মই নাজানো, শাস্তি দিয়া উদাহৰণ খুব কম আছে ইতিহাসত, একেবাৰে নাই। এই ইতিহাস মই লিখিম।
তুমি মোৰ দেউতা ভাল মানুহ বুলি কোৱাৰ পাছতো মোৰ মনত কৰবাৰ এটা বিশ্বাস আছিল, কৰবাৰ এটা বিশ্বাস কৰি ৰাখিছিল যে হয়তো মোৰ দেউতা ভাল মানুহ, তোমাৰ তেওঁ বুজোতে কৰবাত ভুল হৈছিল। কিন্তু আজি আজি মোৰ সেই ভুল ভাঙিলে। বুঢ়া বুলি কৈ এই মানুহটো কেৱল আমাৰ ঘৰৰ পৰাই নহয়, মই মোৰ মনৰ পৰা উলিয়াই বাহিৰ কৰিছোঁ। আজিৰ পৰা দেউতা মোৰ কাৰণে মাত্ৰ এটা শব্দ। শুনো, মই যদি তোৰ লগত কিবা অন্যায় কৰিছো বুলি ভাবিছো, মোক ক্ষমা কৰি দিব। এনেকে কান্দি থাকিলে কিন্তু মোহৰ পৰা সময় পাৰ হৈ যাব, দুটা দহলৈকে আছো মই। এইটোকেই কৈছে ককা, এটা বেয়া মানুহৰ কাৰণে ভাল মানুহখিনি কষ্ট দি দিব লাগে। এই ফটিক, আজিৰ পৰা ৰাজা সলনি হ'ল বুলি ভাব, এতিয়াৰ পৰা দোকানত আৰু গাখীৰ গোটাব নালাগে। হে হে গোটাম, কিন্তু সেইখিনি মই খাম। কিয় কিয় তোৰ হাতখনৰ মানুহ ভৰি কথা হ'ব নালাগিব। মোৰ ল'ৰাই মোক অপমান কৰিছে, কাৰ বাবে? কাষত তাৰ আপোন মানুহৰ ভিৰৰ বাবে? যদি আপোন মানুহে নাথাকে, মই যেনেকৈ ভাবিছো তেনেকৈ কামবোৰ হ'ব লাগিব। অঁ কথা চিন্তা লজিকেলি অবি ৰিষ্টা পকা হ'ব। আৰ্মি চাকৰি মইহে কৈছো, তুমি কৰা নাছিলা নহয়, হিন্দী শুনাতে কথাৰে সেৱা কৰি হ'ব। এইটো মানুহৰ সাতোটা জনম বোলে ফটি চফা পৰিষ্কাৰ ক্ৰিষ্টেলটোৱে মোৰ নামৰ অৰ্থ। আচ্ছা, লজিকেলি আৰু বৰ কথা কৈ থাকে। লজিকেলি আপোনাৰ নিচিনা, মোৰ নিচিনা, এতিয়া মোৰ নিচিনাকে আহি থাকোঁ চাওঁ। লজিকেলি মিছা কথা, মই কোৱালিক ভালকৈ জানো, তাই কোনো ল'ৰাৰ লগত সম্পৰ্ক নাই।
আপোনাকে ঘূৰাই দি কৈছে কিবা আমাকলে মানা কৰিছে মই বিশ্বাস নকৰো আপুনি বিশ্বাস নকৰিলে কথাটো মিছা হৈ নাযায় মোৰ সকলো সন্মুখতে লৰা এটা বাইক উঠি গৈছে তাই তাই যদি বিয়া হবলৈ মন নাছিল আমাক আগতে নকলে কিয় এনেকৈ ৰাইজৰ আগত আমাক অপমান কৰিলে মোৰ ভুল হ'ল মই কলিৰ লগত কথা পাতিছোঁ ভাল বেয়া সকলো চিন্তা কৰি কোৱা ছোৱালী তাই চালাক নহয় আকৰি আৰু তাই কাকো ঠগিব নোৱাৰে বিশেষকৈ কিবা কাৰণত কলি গৈছে হয়তো কিবা বিপদত পৰিছে তাই দেখ তই কথাত লৈ ঘৰলৈ যা তই ঠোক মই কলি বিচাৰিছোঁ এনে ঘৰলৈ সূৰ্যই মোক বেহুচ কৰি পেলাই ভিডিঅ'টো বনাইছিল ভিডিঅ'টো মানুহক দেখুৱাম বুলি কৈ ককা কিয় চাচো একো মাত বন নোহোৱা ককা কিয় তোমাৰ ভয় লাগিছে এই মাতচোন মই মাতিলে ককাই নামাতাকে নাথাকে মাতচোন এই মাত নাম বদনামৰ ওচৰত হাৰি গ'লো ককা ককা আৰু নাই পাগল নেকি কি নাই সেইটো কি ককা এই ককা দুটাচোন ককা ককা তোমাৰ কাৰণে উঠা ককা তোমাৰ আইনৰ ল'ৰাটোৰ কাৰণে উঠা ককা কিনো পাপা
ভাল লাগে একো নকলেও বুঝি পায় মোৰ নিজৰ ছাত্ৰ থাকিলে সকলো জানো বুজো
কিন্তু মই এটা কথা বুজি পোৱা নাই, এই গোটেই খেলখন আপুনি খেলি থকা বুলি ইতিমধ্যে আপোনাৰ ল'ৰাই গম পালে সময়টো বধি পেলাব প্লিজ তাৰপাছততো এই বাপেকৰ বুকুতেই সোমাব বুকুতো সোমাই যদি বুকু ফা ফা কৰি পেলাই অসম্ভাৱনা প্ৰচুৰ হয় ছাৰ, আমি খবৰ কৰি আছো ছাৰ, কিন্তু একো খবৰ পোৱা নাই। হ'ব ছাৰ, আমি ঘৰৰ মানুহ উঠাম। কৰি গ'ল ভালে কৰিব নিজে, কওঁ ক'ত আছে তোৰ প্ৰেমিকা, নে জংঘল পালে গোটাই নাটক বন্ধ কৰক। বৃহস্পতি তুঙ্গত থাকিলে সকলো ৰজা, মই খনিক মূৰত বহুৱাই শোভাযাত্ৰা কৰা পগলা ৰাজা, চৰি গৈ সাৰিব লগা ভুল কৰা নাই তহঁতে, তহঁতৰ চৰিৰ উত্তৰত দেশ নিধি খুট পাই দি ইয়াতে শেষ কৰিব পাৰোঁ খেল। কিন্তু তাৰ আগতে মই জানিব লাগিব মোৰ আকৰিক ক'ত ৰাখিছ, বহুত কাম বাকী আছে, পুতেকে বাপেকক শাস্তি দি ইতিহাস ৰচিবলৈ আছে, ইতিহাস বল। মেডামে একো নেজানে, একো নেজানে মেডামে, কুঁৱলী ক'ত আছে মই জানো, মই পূজাৰী আৰু কুঁৱলী ভনীয়েকৰ লগ হৈ এই অপহৰণ মই কৰাইছিলোঁ, মই সৈনিক মুম্বাইত ফ্লেট এটা লাগে কাৰণে মই সূৰ্য বৰ পূজাৰী লগ দিছিলোঁ, প্লিজ ড'ণ্ট মাইণ্ড হা। আন্ধাৰ জীৱন কেনেকুৱা লাগিছে, ভগৱান উশাহৰ বাবে পগৰা হৈ কেনেকুৱা লাগিছে, যতীন কাকতি নিৰপৰাধিক অপৰাধী সদায় ঘৰবোৰ অন্ধকাৰ কৰা নহয়, আনৰ উশাহবোৰ কাঢ়িবলৈ অলপ কুণ্ঠা বন্ধ কৰা, তোৰ উশাহবোৰ কাঢ়ি ল'বলৈ খুজিছে, কেনেকুৱা লাগিছে, পানী খাওক। সূৰ্য বৰপূজাৰী পুলিচে তাৰ লগত মিলি কাম কৰা বুলি কোৱাৰ কাৰণে অকল দুইজনক উঠাব, আপুনি যি শাস্তি দিয়ে সেয়া মোৰ পাতি লওক, কিন্তু এতিয়া মৌলিক নদীৰ পাৰৰ পুৰণি জাহাজ এখনৰ ভিতৰত ধৰা গৈছে, কিন্তু কিন্তু কোনখন জাহাজ মই নাজানো, তুমি মোৰ দাদা বা ভায়ে হবা, মই জানিবা অলপ হেৰি কাৰণে তোমাক দাদা বুলি মাতিছো, দাদা তুমি যেতিয়া দেৰি নকৰিবা আপুনি যাওক কুঁৱলী বচাওক, ধৰি লওক আপুনি আমাক অপহৰণ কৰাহে নাই, প্লিজ ড'ণ্ট মাইণ্ড, আমি মাফ কৰিলোঁ, যোৱাৰ আগত আমাৰ হাতিয়াৰ দি চাওক, বিশ্বাস ৰাখক প্লিজ, ইহঁত ৰোৱা নিচিনা মানুহৰ বাবে আইনৰ ওপৰত কোনেও বিশ্বাস নকৰা হ'ল, বিশ্বাস মই আনিম, মই মোৰ ঘৰখনৰ লেতেৰাবোৰ চাফা কৰিম, আপুনি আপোনাৰ ঘৰৰ জাবৰবোৰ চাফা কৰিব পাৰিলে শনি মহাৰাজক মূৰত বহুৱাই শোভাযাত্ৰা কৰা পগলা ৰাজা বুলি চেলুক দিয়ে।
যাওক, দেরি নকৰিব। আইনৰ মানুহৈ ভুল কৰিবলৈ চেষ্টা কৰি কেতিয়াবা গা ধোৱা ঘাঁহবোৰত মলম লগোৱাতকৈ ঘাঁহবোৰ অপাৰেশ্যন কৰি আঁতৰাই দিয়াটো ভাল। তয়ো আমাৰ ডিপাৰ্টমেণ্টত লগা এটা ঘাঁহ অপাৰেশ্যন কৰি দিওঁ বুমা আৰু মাত্ৰ পাঁচ মিনিটহে তহঁত জীয়াই থাকিবি। ঐ ইয়াতে গৈ তহঁত সৌ তাত থাকগৈ আৰু চাবি কোনো যাতে আহিব নোৱাৰে, বুজি পালি নহয়। ছোৱালী আৰু সিহঁতক বছৰ পিছত তোমালোকৰ বেকগ্ৰাউণ্ড ষ্টৰি কি হ'ব? ছেটআপ ইণ্ডিয়া লিমিটেড। সমস্ত প্ৰপাৰ্টি ল'ৰাৰ নামত কৰি দিছে, কোন মুহূৰ্তত এৰেষ্ট হ'ব লাগে তাৰ কোনো ঠিকনা নাই। এৰেষ্ট হোৱাৰ পূৰ্বে সকলো প্ৰপাৰ্টি ল'ৰাৰ নামত আহিলে চোৱা, ইয়াৰ ঘৰ মাটি, গুৱাহাটী ঘৰ, আইৰণ ইণ্ডাষ্ট্ৰী চব তোমাৰ নামত কৰি দিলোঁ। এইবোৰ বেছি বিদেশত ৰজাৰ দৰে থাকি কাগজৰ ৰজা নহয়, ৰজাৰ দৰে জীয়াই থকা মোৰ প্ৰকাশ লাগে। পাৰিবি দিব? মাক মই কেৱল প্ৰকাশে দেখিছোঁ, মাৰ মৰম মই তুমি নাপালোঁ। তই কালি মেলি মোৰ মা, মোৰ মাৰ মৰম কিনি দিব পাৰিবি? মোক মই মা দেউতা দুয়োটাই মৰম দিছোঁ, তই দিবি মোৰ মাৰ মৰম? তই দিবি মোৰ মাক জ্বলাই দিবি? তই দিবি মোৰ মাৰ মৰম? হা, যি হৈছিল খবৰ হৈছিল, সেই সময়ত মোৰ হাতত পইচা নাছিল। মই তেওঁক দেউতাৰ পৰা টকা দিবলৈ এমাহ মানৰ পৰা গৈ কেহত ভতিষ্ঠ হৈ বুকুত গুৰ মাৰি দিলোঁ। তেওঁ মৰি থাকিল, চুইচাইড বুলি ভাবিলৈ জ্বলাই দিছিলোঁ তেওঁক। মই আৰু
দেউতাই শাস্তি দিব বুলি জানিয়ে নিচা খুৱাই বেহুচ কৰাই লৈ তেওঁৰে দলিলৰ ছোৱালীজনীৰ লগত ভিডিঅ' কৰাইছিল। এইদৰে ব্লেকমেইল কৰি কৰি পোৱা টকাৰে ব্যৱসায় কৰি আজি মই কোটিপতি। চৰি মই নহয়, তুমি তুমি লোৱা। ককাক ক্ষমা খোজ। চৰি কওক, মোৰ পাছেপৰো হৈ থাকিব, এতিয়া পুলিচ অহাৰ আগতে আমি ইয়াৰ যাওঁ বোলো। আইনে তোক কি শাস্তি দিয়ে মই নাজানো, কিন্তু মই তোক শাস্তি দিবই লাগিব। গতিকে বাপেকক শাস্তি দিব নাপায়, এয়া ককাই শিকোৱা কথা। মোৰ ককাৰ মান সন্মান শেষ কৰাৰ নামত চৰি কওক। সম্পত্তি দিবি কাক, পুতেরো দেউতা, কেৱল এটা শব্দ নহয়, সন্তানৰ বাবে আশ্ৰয়ৰ নাম দেউতা, ওপৰৰ আকাশ দেউতা। যিকোনো বিকল সন্তানে ভাবে একো নহয় মোৰ দেউতা আছে মোৰ লগত, কিন্তু তই তই মোৰ আশ্ৰয় হোৱাটো দূৰৰে কথা। তোৰ নামৰ তেজ মই উলিয়াই পেলালো, এতিয়া যি আছে আমাৰ মাৰ নামৰ তেজ, সুখী হৈ থাকিম মই। কিন্তু তই তই মৰাৰ পাছতো তোৰ সন্তানৰ ঘৃণাৰ বাহিৰে আৰু একো নাপালি, একো নাপালি। সমানে ক্ষীণ কৰো, যেনেকৈ নহওক তুমি অপরাধ করেছো, আইনে তোমার শাস্তি দিবই, কিন্তু তুমি যেমন দিন জেলত থাকিবা মোকে আকর জনিয়ে কষ্ট পাই থাকিব। এখানে অতি সোনকালে তোমাক তোমার বাইরের কাছে লই দিব, কথা দেবে আপনার ঘর চাপড় সাফা হল যাবনে যাব। পুলিশক সন্মান নকৰে বহুত দিন হল, কিন্তু আজি ভুল কৰাৰ পৰা মাথো চৰিটো কোৱাই থাকিব, পিছত মই আছো। এতিয়া ইয়াতে ৰৈ থাকিব নালাগে, ঘৰলৈ বলহত বুকুৰ পৰা বোজা এটা পৰিছে। ঘৰলৈ তোমাৰ নামটো কি আছিল?
মগজুত ধরে কথা নকবা দে মই পগলা হয় আপনি নহয় পাগলি মই পাগলি আপনি হে পাগলি নহয় তুমি আপনি পাগলি সব মই নহয় তুমি আপনি পাগলি সব মই কেনেকুৱা কৰিবা মই পগলা কি লিখা পৰিছো কি কৰিবা